সাপোর্ট কৰা দেউতা তোমাৰ কি সিদ্ধান্ত লোৱাত মোৰ পৰা সহায় বিচাৰিছা মই আমিতো ডিভৰ্স দিব বিচাৰো ডিভৰ্সক মই সাপোর্ট নকৰো মই কবলগীয়া কথাখিনি মই অলৰেডি কৈছো এটো নহয় যে মই মায়াক বেয়া পাওঁ তাইক মই বহুত সন্মান কৰো কিন্তু তৃষ্ণাক মই এৰিব নোৱাৰো হেৰা আজি ৰন্ধা বঢ়া একোতে লগা নাই যে কি ভাবি আছানো আজি মনটো ভাল লগা নাই একো কৰিবলৈ মন যোৱা নাই কিবা এটা ভয় ভয় লাগি আছে কি কাৰণত কাৰণটো জনা হলে মই এনেকৈ বহি থাকোনে কিয় জানো এনেকুৱা লাগিছে কিবা এটা অঘটন ঘটিবলৈ গৈ আছে মায়াজনী বা কেনেকৈ আছে তাইক খবৰ এটা লওকচোন এইখিনি সময়ত তাইক অকলে এৰি দিয়াটো বৰ ভাল কথা হোৱা নাই কাৰোৰ পৰা সহায় নাপায় তাই কিবা বেলেগ খোজ লৈ লয় বুলিহে মোৰ ভয় হৈছে তেনেকুৱা কাণ্ড এটা নকৰে এজনী শিক্ষিত ছোৱালী হৈ তাই তেনেকুৱা কিবা এটা কৰাৰ কথা ভাবিব নোৱাৰে নিজে কিয় জপিয়ালে মৰিবলৈ আকৌ আত্মহত্যা কৰিলে তুমি সেইদিনাখন অমিতৰ মাকৰ লগত কথা পাতিবলৈ যোৱা নাছিলে জানো তুমি তেখেতক তাইক বুজাবলৈ কৈছিলা নে নাই গৈছিল তেখেতে তাক বুজাম বুলি কৈছে তথাপি মোৰ কিবা এটা ভয় লাগিছে
আপুনি এটা কথা মনত রাখিব, তাই যদি তেনেকুৱা কিবা এটা করে সমাজের একো ক্ষতি নহয়, ক্ষতি হব আমার। আমি আমার একমাত্র সন্তানক হেরুয়াম। মানুষগুলো কেনেকৈ এনেকুৱা কৰিব পাৰে বৌ? নিজকে কেনেকৈ শেষ কৰি দিব পাৰে? দুখ কষ্ট কার জীবনতনো নাথাকে কক, সেই বুলিয়ে নিজকে শেষ কৰি দিব লাগেনে? ময়ো সেই একেটা ভুলে কৰিবলৈ লৈছিলোঁ, কিন্তু নাই, জীবনটো শেষ নকৰি যুঁজিব লাগে। তুমি ইমান কথা কেনেকৈ জানা? মোৰ মা ঢুকোৱাৰ পিছত মই একেবাৰে অকলশৰীয়া হৈ গ'লোঁ, কিন্তু দূৰ সম্পৰ্কীয় মামা এজনে গম পাই মোক তেওঁলোকৰ ঘৰলৈ লৈ গ'ল। দুদিনমান খুব মৰম কৰিলে, তাৰপিছত লাহে লাহে কি মোৰ প্ৰতি তেওঁৰ দৃষ্টি সলনি হ'বলৈ ধৰিলে, আৰু এদিন মামী নোহোৱা সুযোগ লৈ তেওঁ মোৰ লগত কি অঁ বৌ, মামীয়ে যেতিয়া কথাটো গম পালে মোকেই দুখ দিলে, মোৰে স্বভাৱ বেয়া বুলি ক'লে, গোটেই গাঁওখনৰ মানুহে মোক বেয়া দৃষ্টিৰে চাবলৈ ল'লে। সেদিন মই নিজকে শেষ কৰিম বুলি নৈ এখনত জাপ মাৰিব ওলাইছিলোঁ, আৰু অমিত দাৰ মাহীয়েকে মোক দেখা পালে আৰু বাধা দিলে মোক। ইয়ালে পঠিয়াই মোক নতুন জীৱন এটা দিলে। জীৱনটো বহুত মূল্যৱান বৌ, শেষ কৰি দিয়া কথা ভুলতো ভাবিব নালাগে, এইবোৰ কাপুৰুষৰ কাম বোলে। মই ভয়তে ইয়ালৈ দৌৰি আহিলোঁ, দোকান নগ'লোঁ, মই এতিয়া যাওঁ বস্তুকেইটা কিনি লৈ আনোগৈ। এইবোৰ মই কি কৰিব ওলাইছিলোঁ? সিমান ধুনীয়া জীৱন এটা এক মুহূৰ্তত শেষ কৰি দিব লৈছিলোঁ? নাই নাই, মই কাপুৰুষ নহয়, মই বহুত ডাঙৰ ভুল কৰিব লৈছিলোঁ। হে ভগৱান, মোক ক্ষমা কৰি দিবা ভগৱান, মই এটা পাপ কৰিব লৈছিলোঁ, মোক ক্ষমা কৰি দিবা। কিবা কথা আছিল নেকি? তুমি ডিভোর্স দিয়ার কথাটো সঁচাকৈ ভাবিছা নেকি? কিয়, তুমি ভয় খাইছা নেকি সমাজৰ আগত তোমাৰ ঘৰখনে মুখ উলিয়াব নোৱাৰিব? নহয় জানো? সেইটো কথা নহয় মায়া। তেনেহলে তই পাগল হৈছা নেকি মায়া? অ' মাই গড, তই এইবোৰ কথা কেতিয়াও মনলৈ নানিবি। মই এতিয়া তোৰ মাক ফোন কৰি ক'ম যে তেওঁলোকে তোক সাপোর্ট করে। তই সেইটো নকৰিবি। মায়া শুনাচোন। কোৱা। তুমি বহাচোন।
কিবা কথা আছিল নেকি? তুমি ডিভোর্স দিয়াৰ কথাটো সঁচাকৈ ভাবিছা নেকি? কিয়, তুমি ভয় খাইছা নেকি সমাজৰ আগত তোমাৰ ঘৰখনে মুখ উলিয়াব নোৱাৰিব? নহয় জানো? সেইটো কথা নহয় মায়া। তেনেহ'লে সমাজৰ চিন্তা মই নকৰোঁ, মোৰ মা দেউতাৰ কথা। মই যিহেতু তেওঁলোকৰ একমাত্ৰ সন্তান, মই ভৱিষ্যতৰ কথা চিন্তা কৰিবলগীয়া হয়। মই মোৰ মতে নহয়, মই তেওঁলোকৰ মতে কিছুমান ডিচিশ্যন ল'বলগীয়া হয়। ময়ো তো মোৰ ঘৰখনৰ একমাত্ৰ সন্তান, তোমাক ভাল পোৱাৰ কাৰণে, তোমাৰ লগত বিয়া হ'ম বুলি কথা দিয়াৰ কাৰণে মইতো দেউতাৰ লগত যুঁজিছিলোঁ। কিন্তু তুমি তোমাৰ ভাল পোৱাৰ কাৰণে একো নকৰিলা। যদি তুমি তৃষ্ণাক সঁচাকৈ ভাল পোৱা, তেন্তে মা দেউতাক কনভিন্স কৰিব লাগিছিল। সমাজৰ কথা চিন্তা কৰি তুমি আজি কি পালা আৰু মই কি পাই আছো? এইবোৰ বহুত কমপ্লিকেটেড মায়া, ইমান কথা মই ভাবিব নোৱাৰো। ইমান গভীৰভাৱে ভাবিলে মই পাগল হৈ যাম মায়া। সেইটোৱে পাৰ্থক্য এগৰাকী নাৰী আৰু এজন পুৰুষৰ মাজত। তোমালোকে একো গভীৰভাৱে ভাবিব নোৱাৰা, কিন্তু আমি ভাবিবলৈ বাধ্য হওঁ। গোটেই সমাজৰ দায়িত্ব আমি নাৰীসকলে ল'বলগীয়া হয়। হ'ব মায়া, মই আৰু ভাবিব নোৱাৰো। তোমাৰ যি মন যায় তুমি তাকেই কৰি থাকা। মই অলৰেডি ডিচিশ্যন লৈ ল'লোঁ। তুমি নোৱাৰি কি কৰিবা? ডিভৰ্চ ফাইল কৰিবা? নাই, মই সেইটো নকৰোঁ। তুমি চিন্তা নকৰিবা, মই কাৰো সন্মান হানি হ'বলৈ নিদিওঁ। যিহেতু দুইখন ঘৰৰ সন্মানৰ দায়িত্ব মোৰ ওপৰত জাপি দিয়া হৈছে, মই ডিভৰ্চ নিদিওঁ। কি কৰিবি আৰু, মোৰ নিজৰ ভাগ্যখনকে বেয়া বুলি ধৰি লৈছোঁ। মই অমিতৰ ঘৰতে থাকিম, সমাজক দেখুৱাই তাৰ পত্নী হৈ থাকিম। মোৰ নিজৰ মা দেউতাই যদি মোক বুজি নাপালে, আন কোনোবাই মোক বুজি পাব বুলি এক্সপেক্ট কৰিব নোৱাৰোঁ। মোৰেই ভুল, এতিয়া মই ভুগিব লাগিব। তয়ো আজি সেই অৰ্ডিনাৰী ছোৱালীৰ নিচিনা কথা কৈছ। তই হাৰি যাব নালাগিছিল, ফাইট কৰিব লাগে। ফাইট কৰিম, মই ইমান উইক নহয়। তই হয়তো শুনিলে আচৰিত হবি, মই নিজকে শেষ কৰি দিব খুজিছিলোঁ। তই কেনেবাকৈ আত্মহত্যা? অঁ, কি ক, তই পাগল হৈছ নেকি মায়া? অ' মাই গড, তই এইবোৰ কথা কেতিয়াও মনলৈ নানিবি। মই এতিয়া তোৰ মাক ফোন কৰি ক'ম যে তেওঁলোকে তোক ছাপোৰ্ট কৰে। তই সেইটো নকৰিবি। কোনো ফালৰ পৰা একো ছাপোৰ্ট নোপোৱাৰ কাৰণে মোৰ মনত তেনেকুৱা এটা কথা আহিছিল। সেইদিনা শেৱালী নথকা হ'লে মই হয়তো সেই ডাঙৰ ভুলটো কৰি পেলালোহেঁতেন। মোৰ নিজকে এতিয়া ধিক্কাৰ দিবলৈ মন গৈছে। ইমান পঢ়া শুনাৰ পিছতো মই কেনেকৈ ইমান নিজ সিদ্ধান্ত এটা ল'ব লৈছিলোঁ? মানুহ কেতিয়াও হাৰি যাব নালাগে। তই ঠিক কথা কৈছ, আৰু প্ৰত্যেক মানুহে এইটো মনত ৰখাটো বহুত জৰুৰী। মৃত্যুৰ মুখৰ পৰা নিজকে ঘূৰাই আনিছোঁ যেতিয়া মই মনে মনে নাথাকোঁ, মই কিবা এটা কৰিম। তই কি কৰিবি? তুমি যদি তৃষ্ণাক পাহৰিবই পৰা নাছিলা, মায়াক বিয়া কৰাইছিলা কিয়? মোৰ বিয়াখন পাতি দিবলৈ তোমালোকে মোক জোৰ কৰি থকা নাছিলানে মা? মই আজিলৈকে যি কৰি আহিছোঁ সকলো তোমালোকৰ মতে কৰি আহিছোঁ। এতিয়া তুমি মোক একো নুবুজাবা, মই বহুত বুজিবলৈ চেষ্টা কৰিলোঁ। তুমিতো দাদাৰ বিষয়ে সব জানা। জানো, সব জানো। তেন্তে তৃষ্ণা নামৰ ছোৱালীজনীৰ কথাও জানা নিশ্চয়। তুমি ভয় কৰিব নালাগে, মই সকলো জানো।
কি হল অমিত, তুমি আজি অফিসৰ পৰা সোনকালে আহিলা যে? এনি, একো বিশেষ কাম নাছিল। মায়া কত গল? মা মেঘাক লগ কৰিবলৈ যাম বুলি কৈছিল। তাইনো কি কৰিব, বেচাৰীজনীৰ মনটো এইকেইদিন অস্থিৰ হৈ আছে। কামত মন বহাব পৰা নাই কাৰণে অফিচো যোৱা নাই। তুমি যদি তৃষ্ণাক পাহৰিবই পৰা নাছিলা, মায়াক বিয়া কৰাইছিলা কিয়? মোৰ বিয়াখন পাতি দিবলৈ তোমালোকে মোক জোৰ কৰি থকা নাছিলা নে মা? মই আজিলৈকে যি কৰি আহিছো সকলো তোমালোকৰ মতে কৰি আহিছো। এতিয়া তুমি মোক একো নুবুজাবা। মই বহুত বুজিবলৈ চেষ্টা কৰিলো আৰু নুবুজো। কিনো কৰিম আৰু, শেৱালি অহাৰ পৰা মোৰ কামেই নাইকিয়া হ'ল নহয়। সেইকাৰণে ইনে থাকি থাকি আমনি লগাত এইবোৰকে চাফা কৰি আছিলো। আচ্ছা শুনাচোন, তোমাক কথা এটা সোধো, তুমি কিন্তু সঁচাকে ক'বা। কি কথা বৌ? তুমিতো দাদাক বহুত আগৰে পৰা জানা। অঁ, বহুত সৰুৰে পৰা, বহুত সৰুৰে পৰা মই বাইদেউহঁতৰ লগত থকা। কিন্তু বাইদেউহঁতে মোক এনেই ৰখা নাছিলে, তাৰে স্কুল এখনত নাম লগাই দিছিলে, পঢ়াইছিলে। কিন্তু মই ভালকৈ পঢ়িব নোৱাৰাত বাইদেউহঁতৰ গাড়ীখনকে চলাবলৈ শিকাই দিলে। অমিতা মোৰ নিজৰ দাদাৰ দৰে। তুমিতো দাদাৰ বিষয়ে সব জানা। জানো, সব জানো। তেন্তে কৃষ্ণা নামৰ ছোৱালীজনীৰ কথাও জানা নিশ্চয়। তুমি ভয় কৰিব নালাগে, মই সকলো জানো। তুমি যদি মোক সঁচাকেই নিজৰ বৌ বুলি ভাবা, তেন্তে দাদাই সেই ছোৱালীজনীক ক'ত লগ কৰিব যায় মোক জনাবানে? দাদাই মই কোৱা বুলি গম পালে বহুত বেয়া পাব। মই দাদাক তুমি কোৱা বুলি নকওঁ নহয়। চোৱা মোহন, তোমাক মই নিজৰ ভাইটি বুলি ভাবোঁ, সেইকাৰণেহে কৈছোঁ। দাদাৰ আৰু মোৰ সংসাৰখনত হেনিও এতিয়া শিকো নাই। এক প্ৰকাৰে এইখন এনেও ভাঙিবলৈ গৈ আছে। মই মাথো তাইৰ বিষয়ে অলপ জানিব বিচাৰোঁ। মই কথাবোৰ লক্ষ্য কৰি আছিলো বৌ। কেতিয়াবা আপোনাক সকলোবোৰ কথা কৈ দিবলৈ মন যায়, কিন্তু বহুত কথা চিন্তা কৰিহে নকওঁ। ছোৱালীজনী ইয়াৰে ফ্লেট এটাত থাকে। দাদাই যে প্ৰায় মিটিং আছে বুলি ঘৰলৈ দেৰিকৈ আহে, তাইৰ ওচৰলৈকে যায়। প্ৰথমতে মোক নিয়া নাছিলে, কিন্তু বাইদেৱে দাদাক এৰি নাহিবলৈ কোৱাত মোকো লগতে লৈ যায়। মই গাড়ীতে বহি থাকোঁ। অমিতক নাপাই তোমাক কেতিয়াবা ফোন কৰিলে তুমি যে নুঠোৱা? মই ভয়তে নুঠাবো, কাৰণ মই যে মিছা কথা ক'ব নোৱাৰোঁ। সেই ছোৱালীজনী প্ৰায়ে অফিচলৈ আহে। অফিচলৈও যায় নেকি? অঁ বৌ,